আমি দেখুৱাইছো এয়া পুৱা ছয় বজাৰ লগে লগে জয়মালাক ইয়াৰ পৰা লৈ যোৱাৰ ব্যৱস্থা কৰা হয় যে অন্দল মন্দিৰলৈ। সেই অন্দল মন্দিৰলৈ নিয়াৰ কাৰণে কৃষ্ণ মন্দিৰত য'ত জয়মালাৰ নিশাটো থাকে তাৰ পৰা এইদৰে উলিয়াই নিয়া হৈছে। আৰু ইয়াৰ পৰা পোনে পোনে অন্দল মন্দিৰত গৈ তাত পূজা অৰ্চনা কৰাৰ যি নিয়ম আছে সেই নিয়মসমূহ অনুষ্ঠিত হ'ব। সেই নিয়ম নীতিসমূহৰ মাজেৰে জয়মালাক পূজা অৰ্চনা কৰা হ'ব আৰু এয়াই হৈছে ইয়াৰ পৰম্পৰা। আমি জয়মালাক দেখুৱাবলৈ ইয়াত আহি উপস্থিত হৈছোঁ আৰু জয়মালাক কি ধৰণে ইয়াত ৰখা হৈছে সেই দৃশ্যসমূহো আমি প্ৰতিগৰাকী দৰ্শকক দেখুওৱাৰ চেষ্টা কৰিছোঁ। আৰু এয়া হৈছে আজিৰ পৰিৱেশ। প্ৰতিটো দিনতেই পুৱা আৰু গধূলি এইদৰে তেওঁলোকে ইয়াৰ পৰা জয়মালাক লৈ যায় আৰু জয়মালাক লৈ গৈ সেই মন্দিৰত বিশেষভাৱে অভিষেক কৰোৱা হয়, তাৰপিছত পূজা অৰ্চনা ইত্যাদি আগবঢ়োৱা হয়। আৰু এইধৰণেই প্ৰতিটো দিনতেই এই মন্দিৰসমূহ প্ৰদক্ষিণ কৰে জয়মালাই। আৰু সেয়েহে তেওঁলোকে কালিৰ দিনটোত উল্লেখ কৰিছে যে এই মুহূৰ্তত এই অঞ্চলৰ প্ৰতিগৰাকী লোকৰ আৱেগৰ সৈতে জড়িত হৈ পৰিছে জয়মালা, আৰু জয়মালা সেয়েহে তেওঁলোকে উভতাই পঠোৱাৰ কথা চিন্তাও কৰিব নোৱাৰে বুলি তেওঁলোকে উল্লেখ কৰিছে। এয়াই হৈছে পৰিৱেশ বৰ্তমান তামিলনাডুত। সেই তামিলনাডুত জয়মালা আবদ্ধ হৈ থকাৰ বাতৰি সম্প্ৰচাৰ হোৱাৰ লগতে সময়তেই গোটেই অসমতেই একধৰণে দেখিবলৈ পোৱা গৈছিল। প্ৰতিগৰাকী লোকৰ মাজত উৎকণ্ঠাৰ সৃষ্টি হৈছিল। সকলোৱেই আশা কৰিছিল যে জয়মালাক সুকলমে যাতে ঘূৰাই আনিব পৰা যায়। আৰু তাৰ কাৰণে ইতিমধ্যেই দেখিবলৈ পোৱা গৈছে চৰকাৰৰ ফালৰ পৰা এটা বিশেষ গোট গঠন কৰি দিয়া হৈছে। সেই গোটটোৱে আজিৰ দিনটোত আহি উপস্থিত হ'ব এই স্থানত। ইতিমধ্যে তেওঁলোকে আহি চেন্নাইত উপস্থিত হৈছে, তাৰ পৰা পোনে পোনে মাদুৰাইলৈ ফ্লাইটত অহাৰ পিছত তেওঁলোকে ইয়ালৈ আহি উপস্থিত হ'ব। তাৰপিছত আহি তেওঁলোকে জয়মালাৰ স্বাস্থ্যৰ বুজ ল'ব, জয়মালা কেনে আছে সেই দৃশ্যসমূহ তেওঁলোকে চাব, তেওঁলোকে গোটেই পৰিস্থিতিসমূহ বুজ লোৱাৰ চেষ্টা কৰিব। আৰু সকলোৰে সহযোগিতাত কিদৰে জয়মালাকে আদি কৰি যিসমূহ হাতী ইয়াত আবদ্ধ হৈ আছে সেইসমূহক ইয়াৰ পৰা উভতাই নিব পাৰি বা সেইসমূহৰ যতন কিদৰে ল'ব পাৰি ইত্যাদি বিষয়সমূহ আগবঢ়া হ'ব। কিন্তু এই মুহূৰ্ততো এটা কথা নিশ্চিত নহয় যে জয়মালাক ইয়াৰ পৰা তেওঁলোকে সুকলমে অসমলৈ উভতাই নিব পাৰিবনে নাই। যি আশা কৰি সেই দলটোক অসমলৈ অসমৰ পৰা পঠিওৱা হৈছে তামিলনাডুলৈ, সেই দলটোক তামিলনাডুৰ চৰকাৰে কিমান দূৰ সহযোগিতা আগবঢ়াব, তামিলনাডু চৰকাৰৰ সদিশ কিমান থাকিব এই বিষয়টোত, সেই বিষয়সমূহৰ ওপৰত নিৰ্ভৰ কৰিব আচলতে জয়মালা ইয়াৰ পৰা ঘূৰি যাবলৈ সক্ষম হ'ব নে দীৰ্ঘ সময় ধৰি যিদৰে ইয়াত জয়মালাক ৰখা হৈছে সেই ঠিক একেদৰেই ইয়াৰ পিছৰ সময়খিনিও জয়মালাই ইয়াতে পাৰ কৰিব লাগিব। ইতিমধ্যে আমি উল্লেখ কৰিছোঁ 2008 চনতে যথেষ্ট সংখ্যক হাতী অসমৰ পৰা লৈ অহা হৈছিল তামিলনাডুৰ বিভিন্ন মঠ মন্দিৰ ইত্যাদিলৈ। আৰু সেই মঠ মন্দিৰসমূহত জয়মালাক ৰখাৰ পিছত অত্যাচাৰৰ যি ভিডিঅ'সমূহ ভাইৰেল হৈছিলে সেই ভিডিঅ'সমূহে প্ৰতিগৰাকী অসমীয়াক বিচলিত কৰি তুলিছিলে। সকলোৱে একেমুখে এই ঘটনাক গৰিহণা দিছিলে, সকলোৱে উল্লেখ কৰিছিলে যে যি ঘটনা সেয়া কেতিয়াও কাম্য নহয়, এনেধৰণৰ ঘটনাসমূহে কেতিয়াও এক সুস্থ পৰিৱেশৰ চিন নিদিয়ে বা সেই পৰিৱেশসমূহ আচলতে কেনেকুৱা তাক লৈ সন্দেহ সৃষ্টি হয়। আৰু আজিৰ দিনটোত আমি আহি উপস্থিত হৈছোঁ, উদ্দেশ্য এটাই আছিল ইয়াত পৰিৱেশ কি, জয়মালাক ইয়াত ৰখা হৈছে কিদৰে সেইসমূহ চোৱাৰ উদ্দেশ্যে। আৰু এয়া হৈছে আজিৰ পৰিৱেশ। পুৱাই দেখিবলৈ পোৱা গৈছে ইয়াৰ পৰা এইদৰে লৈ যোৱা হয় জয়মালাক, আৰু লৈ গৈ পোনে পোনে আন্দোল মন্দিৰত উপস্থিত হোৱাৰ পিছত তাত পূজা অৰ্চনা আগবঢ়োৱাৰ অন্তত পুনৰ এই কৃষ্ণ মন্দিৰলৈ উভতাই অনাৰ ব্যৱস্থা কৰা হয়। আৰু এই মুহূৰ্তত আমি যাত্ৰা আৰম্ভ কৰিছোঁ অন্দল মন্দিৰলৈ পোনে পোনে কৃষ্ণ মন্দিৰৰ পৰা। আমাৰ লগত জয়মালা আছে আৰু জয়মালাৰ সৈতে এই যাত্ৰা আচলতে ইয়াত কিদৰে জয়মালাক ৰখা হৈছে সেই দৃশ্যসমূহ আমি কালিৰ দিনটোৰ পৰা দেখুওৱাৰ চেষ্টা কৰি আছোঁ। আৰু এই মুহূৰ্তত সেই মন্দিৰত কিদৰে অভিষেক ইত্যাদি কৰা হ'ব বা পূজা অৰ্চনা কিদৰে আগবঢ়োৱা হ'ব সেই দৃশ্যসমূহ প্ৰতিগৰাকী দৰ্শকক আমি দেখুওৱাৰ চেষ্টা কৰিম। তামিলনাডুৰ শ্ৰীবিল্লুপুথুৰ জিলাৰ পৰা এই বিশেষ প্ৰতিবেদন কেৱল NKTV দৰ্শকসকলৰ কাৰণে আমি লৈ আহিছোঁ। উদ্দেশ্য এটাই, প্ৰতিগৰাকী অসমীয়াই অধীৰ আগ্ৰহেৰে ৰৈ থকা এই জয়মালাৰ আজিৰ তাৰিখত অৱস্থা কি, জয়মালাই এতিয়া কেনেকৈ আছে বা এতিয়া ইয়াৰ পৰিৱেশসমূহ কেনেকুৱা, সেই যিসমূহ ভিডিঅ' ভাইৰেল হৈছিলে তাৰ পিছত জয়মালা সুস্থ হৈ আছিল নে নাই, এনে প্ৰশ্নসমূহে প্ৰতিগৰাকী অসমীয়াৰ মনত দোলা দি গৈছিল। সেই প্ৰশ্নসমূহক লৈ প্ৰতিগৰাকী অসমীয়া উদ্বিগ্ন হৈ আছিল। সেয়েহে সেই প্ৰশ্নসমূহৰ উত্তৰ বিচাৰি আমি আহি উপস্থিত হৈছোঁ তামিলনাডুত। উদ্দেশ্য এটাই, সত্য কি, আজিৰ দেশত জয়মালা আছে কেনেকৈ সেই দৃশ্যসমূহ দেখুওৱাৰ। আৰু এয়া হৈছে এতিয়াৰ পৰিৱেশ পোনে পোনে কৃষ্ণ মন্দিৰৰ পৰা আমাৰ এই যাত্ৰা অন্দল মন্দিৰ অভিমুখে। আৰু এয়া মন্দিৰ সোমোৱাৰ প্ৰাকখনত মন্দিৰৰ সন্মুখত দেখিবলৈ পোৱা গৈছে। ইয়াত যিসকল ব্যৱসায়ী বিভিন্ন ধৰণৰ মন্দিৰৰ বাহিৰত ফুল ইত্যাদিৰ ব্যৱসায় কৰে তেওঁলোকে এয়া খাদ্য সামগ্ৰী যোগান ধৰিছে পুৱাই জয়মালাক, আৰু এইধৰণেই জয়মালাক শুশ্ৰূষা কৰাৰ চেষ্টা কৰা হৈছে। উদ্দেশ্য এটাই, যাতে জয়মালাৰ জৰিয়তে তেওঁলোকে ভগৱানৰ আশীষ লাভ কৰে, নেদেখাজনৰ আশীষ লাভ কৰে। আৰু সেই উদ্দেশ্যে দেখিবলৈ পোৱা গৈছে এই ব্যৱস্থা ইয়াত পথৰে অহা সময়ত যিসকল লোক ইয়াত আছিল তেওঁলোকে এইধৰণে এক প্ৰকাৰে শ্ৰদ্ধা জ্ঞাপন কৰিছে জয়মালালৈ। আৰু এয়াই হৈছে তামিলনাডুৰ পৰিৱেশ, এয়াই হৈছে আজিৰ পৰিৱেশ। আৰু এইধৰণে দেখিবলৈ পোৱা গৈছে প্ৰতিগৰাকী লোকৰ ইয়াত আপোন হৈ পৰিছে জয়মালা, যিদৰে অসমৰ প্ৰতিগৰাকী লোকৰ আপোন জয়মালা, প্ৰতিগৰাকী লোকেই জয়মালাক আদৰিবলৈ ৰৈ আছে। ঠিক সেইদৰেই ইয়াতো দেখিবলৈ পোৱা গৈছে সেই একেই পৰিৱেশ, প্ৰতিগৰাকী লোকৰ
অতিকৈ আপোন হৈ পৰা জয়মালাক ইয়াৰ পৰা উভতাই পঠিয়াবলৈ তেওঁলোক সেয়েহে অনিচ্ছুক। তেওঁলোকে উল্লেখ কৰিছে যে আমাৰ আবেগৰ সৈতে জয়মালা জড়িত হৈ পৰিছে, সেয়েহে জয়মালাক আমি উভতাই পঠিয়াব নোৱাৰোঁ। আৰু আমি এই মুহূৰ্তত আহি উপস্থিত হৈছোহি অণ্ডল মন্দিৰত, আৰু এই মন্দিৰতেই প্ৰতিটো দিনত এইদৰে পুৱা আৰু গধূলি অভিষেক কৰি পূজা অৰ্চনা আগবঢ়োৱা হয় জয়মালাৰ প্ৰতি, আৰু তাৰপিছত পুনৰ উভতাই পঠিওৱা হয় সেই কৃষ্ণ মন্দিৰৰ প্ৰাংগণলৈ। আৰু এয়া যি মূল মন্দিৰ আছে, অণ্ডল মন্দিৰৰ ভিতৰত প্ৰৱেশ কৰিছে জয়মালা, এয়া হৈছে মন্দিৰৰ পৰিৱেশ। আৰু এই স্থানতেই জয়মালাক কিদৰে পূজা অৰ্চনা কৰা হয়, জয়মালাক পূজা অৰ্চনা কৰিবলৈ ইয়াত কি কি ব্যৱস্থা গ্ৰহণ কৰা হয়, কি কি নিয়ম তেওঁলোকে পালন কৰে, সেই সকলো দৃশ্যসমূহ কেৱলমাত্ৰ NK TV-ত এই মন্দিৰত এতিয়া জয়মালা প্ৰৱেশ কৰাৰ পিছতেই পূজা অৰ্চনাৰ কাৰণে ব্যৱস্থা গ্ৰহণ কৰা হ'ব। এইটো হৈছে প্ৰসিদ্ধ অণ্ডল মন্দিৰ। ইয়াত প্ৰতিটো দিনত দেশৰ বিভিন্ন প্ৰান্তৰ পৰা ভক্তৰ সমাগম হয়, প্ৰতিগৰাকী ভক্ত আহি উপস্থিত হয়, উদ্দেশ্য এটাই, বিভিন্ন ধৰণে পূজা অৰ্চনা কৰি যাতে নেদেখাজনক সন্তুষ্ট কৰিব পাৰি। আৰু সেই মন্দিৰতে এয়া জয়মালাৰ প্ৰৱেশ। আমি দেখুৱাইছোঁ এই দৃশ্যসমূহ কেৱলমাত্ৰ NK TV-ৰ দৰ্শকসকলক। এয়া হৈছে আজিৰ দিনটোত অণ্ডল মন্দিৰৰ ভিতৰত এয়া প্ৰথমে মালাৰে আদৰা হৈছে জয়মালাক, আৰু তাৰপিছত মন্দিৰ প্ৰদক্ষিণ বা অন্যান্য পূজা ইত্যাদিৰ যিসমূহ নীতি নিয়ম আছে সেইসমূহ ইয়াত অনুষ্ঠিত হ'ব। আৰু এই ধৰণেই দেখিবলৈ পোৱা গৈছে, পুৱাই এক যথেষ্ট সুন্দৰ পৰিৱেশ পুৱাই এই দৃশ্যসমূহ দেখুৱাইছে অসমবাসীক, কাৰণ প্ৰতিগৰাকী অসমবাসী যিহেতু উদ্বিগ্ন হৈ আছিলে জয়মালাৰ স্বাস্থ্যক লৈ, প্ৰতিগৰাকী অসমবাসীয়ে ৰৈ আছিলে জয়মালা কেনে আছে সেয়া স্বচক্ষে প্ৰত্যক্ষ কৰিবলৈ। আৰু সেই দৃশ্যসমূহ দেখুওৱাৰ উদ্দেশ্যেই এয়া আমি আহি উপস্থিত হৈছোঁ তামিলনাডুৰ চেন্নাইৰ পৰা প্ৰায় 550 কিলোমিটাৰ দূৰত শ্ৰীবল্লীপুথুৰৰ যি অণ্ডল মন্দিৰ আছে সেই অণ্ডল মন্দিৰত। আৰু এয়া হৈছে অণ্ডল মন্দিৰৰ পৰিৱেশ। পুৱাই বিভিন্ন প্ৰান্তৰ পৰা ভক্তসকল আহি ইয়াত উপস্থিত হৈছে, তেওঁলোকে ইয়াত পূজা অৰ্চনা কৰাৰ উদ্দেশ্যে আহে, আৰু সেই পুৱাই ইয়াত জয়মালাক লৈ অহা হৈছে, উদ্দেশ্য এটাই, তেওঁলোকৰ যিসমূহ নীতি নিয়ম আছে সেই নীতি নিয়মসমূহৰ মাজেৰে যাতে ইয়াত পূজা অৰ্চনাৰ জৰিয়তে এয়া জয়মালাক শুশ্ৰূষা কৰিব পাৰে তেওঁলোকে, সেই উদ্দেশ্যেই সজাই পৰাই প্ৰতিটো পুৱা আৰু গধূলি ইয়ালৈ লৈ অনা হয়। আৰু আজিও সেই পৰম্পৰা ৰক্ষা কৰি তেওঁলোকে পুৱাই লৈ আহিছে অণ্ডল মন্দিৰলৈ অসমৰ জয়মালাক। আৰু এয়া নেদেখাজনৰ প্ৰতি জয়মালাৰ সেৱা দেখিবলৈ পোৱা গৈছে। এইধৰণে প্ৰতিটো দিনত পুৱা ইয়াত উপস্থিত হৈ নেদেখাজনৰ যি মূৰ্তি আঁতৰাই দিয়া হয় সেই মূৰ্তি আঁতৰাই দিয়াৰ লগে লগে জয়মালাই এইধৰণে সেৱা আগবঢ়ায়। আৰু আজিৰ দিনটোতো এয়া দেখিবলৈ পোৱা গৈছে, জয়মালাই সেৱা আগবঢ়াইছে নেদেখাজনৰ প্ৰতি। ইতিমধ্যেই বিভিন্ন প্ৰান্তৰ পৰা ভক্তসকল আহি উপস্থিত হৈছে, তেওঁলোকে আহি ইয়াত নেদেখাজনৰ ওচৰত সেৱা আগবঢ়াইছে। আৰু সেই একে সময়তেই পুৱাই জয়মালা ইয়াত উপস্থিত হৈ দেখিবলৈ পোৱা গৈছে সেৱা আগবঢ়াইছে ভগৱানৰ প্ৰতি, নেদেখাজনৰ প্ৰতি। আৰু এয়াই হৈছে ইয়াৰ পৰম্পৰা, এয়াই হৈছে ইয়াৰ ঐতিহ্য। বিগত বহু বছৰ ধৰি ইয়াত জয়মালা আবদ্ধ হৈ থকাৰ খবৰ আহিছিল, আৰু ইয়াত এইধৰণে জয়মালাক ইয়াৰ মন্দিৰত ব্যৱহাৰ কৰা হৈছিল নেদেখাজনক সন্তুষ্ট কৰাৰ উদ্দেশ্যে। আৰু জয়মালাকো সেই একেধৰণে পূজা অৰ্চনা কৰা হয়। আমি সেই দৃশ্যসমূহ দেখুৱাইছোঁ পোনপটীয়াকৈ কেৱলমাত্ৰ NK TV-ৰ দৰ্শকসকলক। কেৱলমাত্ৰ জয়মালাই নহয়, বিভিন্ন জীৱ জন্তুক ইয়াত পূজা অৰ্চনা কৰাৰ এটা ঐতিহ্য আছে, এটা পৰম্পৰা আছে। ইয়াৰ ভিতৰত আমি দেখিছোঁ গৰু ইত্যাদি ইয়াত ৰাখি তেওঁলোকে পূজা অৰ্চনা কৰে। আৰু এয়াই হৈছে এইধৰণে ইয়াত তেওঁলোকে প্ৰতিটো দিনতেই দেখিবলৈ পোৱা গৈছে, বিভিন্ন প্ৰান্তৰ পৰা এই জীৱ জন্তুসমূহ আনে আৰু আনি বিভিন্ন ধৰণৰ পূজা অৰ্চনা ইত্যাদিত ভাগ লৈ এয়া গো পূজন তেওঁলোকে কৰিছে। আৰু ইয়াৰ জৰিয়তে তেওঁলোকে দেখুৱাব বিচাৰিছে তেওঁলোকৰ জীৱপ্ৰেম কিমান, তেওঁলোকে কি ধৰণে জীৱসমূহক মৰম কৰে। যিসমূহ ভিডিঅ' ভাইৰেল হৈছিলে সেই ভিডিঅ'সমূহক লৈ তেওঁলোকো চিন্তিত। তেওঁলোকে কালিৰ দিনটোতে উল্লেখ কৰিছিল যে সেই ঘটনাসমূহ কেতিয়াও কাম্য নহওক, আৰু সেই ঘটনাসমূহে প্ৰতিগৰাকী লোককে বিচলিত কৰি যায়, আৰু এই ঘটনাসমূহ যাতে পুনৰ নহওক তাৰ কাৰণে সকলো ধৰণৰ ব্যৱস্থা তেওঁলোকে গ্ৰহণ কৰাৰ পক্ষত। কথা এটাই যে যিসমূহ দৃশ্য দেখিছিলে সেই দৃশ্যসমূহে তেওঁলোককো বিচলিত কৰিছে, সেয়েহে সেই দুয়োজন মাউতকে তেওঁলোকে ইতিমধ্যেই গ্ৰেপ্তাৰ কৰিছে, দুয়োজন মাউতৰ বিৰুদ্ধে ব্যৱস্থা গ্ৰহণ কৰা হৈছে। আৰু তেওঁলোকে উল্লেখ কৰিছে যে আজিৰ দিনটোত সম্পূৰ্ণ শুশ্ৰূষা তেওঁলোকে প্ৰদান কৰি আছে জয়মালাক, আৰু সম্পূৰ্ণ শুশ্ৰূষা প্ৰদান কৰি জয়মালাক সুস্থ কৰি তেওঁলোকে তেওঁলোকৰ আধ্যাত্মিকতাৰ সৈতে জড়িত কৰি এক প্ৰকাৰে কিদৰে সুখী কৰিব পাৰি জয়মালাক সেই ব্যৱস্থাসমূহ ৰখা হৈছে। আমি ভিতৰৰ দৃশ্যাৱলী কিছু দেখুৱাম। এয়া হৈছে মন্দিৰৰ ভিতৰৰ পৰিৱেশ, অণ্ডল মন্দিৰৰ ভিতৰৰ পৰিৱেশ। আৰু ইয়াত প্ৰতিটো দিনতেই প্ৰসাদ ইত্যাদি প্ৰদান কৰা হয়, আৰু আমিও এই সুযোগতে আজিৰ দিনটোত ইয়াত নেদেখাজনৰ আশীষ লাভৰ চেষ্টা কৰিছোঁ। এয়াই হৈছে ইয়াৰ পৰিৱেশ, এয়াই হৈছে ইয়াৰ আধ্যাত্মিকতা। আৰু এইসমূহ পৰিৱেশৰ জৰিয়তে আমি দেখুৱাব বিচাৰিছোঁ আজিৰ দিনটোত জয়মালা কেনেকৈ আছে অসমৰ পৰা আহি তামিলনাডুত এই মন্দিৰটোৰ পৰিৱেশ দেখুৱাইছোঁ। এয়া হৈছে সিংহাসন, ইয়াত যি তেওঁলোকৰ মূল মণ্ডপ আছে সেই মণ্ডপ সম্পূৰ্ণ সোণেৰে সোণেৰে প্ৰস্তুত কৰা এক মণ্ডপ তেওঁলোকে ইয়াত ৰাখিছে, আৰু সেই মণ্ডপতে পূজা অৰ্চনা আগবঢ়োৱা হয়। তাৰ সন্মুখত জয়মালাকে ইত্যাদি ধৰি বিভিন্ন ধৰণৰ জীৱ জন্তুসমূহ যিসমূহ থাকে সেইসমূহক আনি পূজা অৰ্চনা কৰাৰ নিয়ম। আৰু এই দৃশ্যসমূহ কেৱলমাত্ৰ NK TV-ত দেখুৱাইছোঁ আমি আপোনালোকৰ উদ্দেশ্যে। আৰু
এয়া হৈছে বৰ্তমানৰ পৰিৱেশ। ইয়াত জয়মালা কিদৰে আছে সেই দৃশ্যসমূহ কেৱলমাত্ৰ এনকে টিভিত আমি আপোনালোকলৈ লৈ আহিছোঁ। উদ্দেশ্য এটাই, অসমবাসীৰ যি আহ্বান আছিল জয়মালাক ঘূৰাই আনিবলৈ বা জয়মালাৰ খবৰ লাভ কৰিবলৈ, সেই আহ্বানৰ প্ৰতি সংহাৰীজনে আমি টীম এনকে টিভি আহি উপস্থিত হৈছোঁ তামিলনাডুত। অসমৰ জয়মালা আজিৰ দিনটো ইয়াত কেনে আছে সেই দৃশ্যসমূহ চোৱাৰ উদ্দেশ্যে, সেই পৰিৱেশসমূহ প্ৰতিগৰাকী অসমীয়াক দেখুওৱাৰ উদ্দেশ্যে। আৰু এয়া আমি উল্লেখ কৰিছিলোঁ যে মন্দিৰ প্ৰদক্ষিণ কৰাৰ এটা নিয়ম আছে, মন্দিৰ প্ৰতিটো দিনতে এইদৰে আনি জয়মালাৰ জৰিয়তে প্ৰদক্ষিণ কৰোৱা হয়, আৰু এয়া হৈছে আজিৰ দিনটো পৰিৱেশ। এই মন্দিৰ প্ৰদক্ষিণ কৰাৰ উদ্দেশ্যে এই কাৰ্যসূচী তেওঁলোকে গ্ৰহণ কৰে প্ৰতিটো দিনত। আমি দেখুৱাইছোঁ তাৰ আগতে মন্দিৰৰ ফালৰ পৰা বিভিন্ন ধৰণৰ ফল মূল ইত্যাদি জয়মালালৈ আগবঢ়োৱা হৈছে, আৰু এইধৰণে দেখিবলৈ পোৱা গৈছে জয়মালাক এক বিশেষ মৰম তেওঁলোকে কৰিছে। কালিৰ দিনটোৰ পৰা আমি দেখুৱাই আছিলোঁ খুব সুন্দৰভাৱে ইয়াত জয়মালাক তেওঁলোকে ৰাখিছে যিহেতু, আৰু সেই জয়মালাৰ খবৰ বিচাৰি আমি আহি উপস্থিত হৈছিলোঁ তামিলনাডুত। আৰু এয়াই হৈছে জয়মালাৰ এই মুহূৰ্তৰ পৰিৱেশ। আমি উল্লেখ কৰিছিলোঁ যে মন্দিৰ প্ৰদক্ষিণ কৰাৰ নিয়ম আছে, মন্দিৰ পৰিভ্ৰমণ কৰাৰ নিয়ম আছে, মন্দিৰৰ চাৰিওফালে জয়মালাই পৰিভ্ৰমণ কৰি সকলোৰে শান্তিৰ হকে যেন এক বাৰ্তা লৈ আহে। পুৱাই এই ষষ্ঠীৰ আগমনে এই মন্দিৰকো পবিত্ৰ কৰি তোলাৰ এক তেওঁলোকৰ প্ৰবাদ আছে, আৰু সেই প্ৰবাদ অনুসৰি প্ৰতিটো দিনতে দেখিবলৈ পোৱা গৈছে তেওঁলোকে এই কাৰ্যসূচীসমূহ গ্ৰহণ কৰে, আৰু এইধৰণেই প্ৰতিটো দিনত পূজা অৰ্চনা সেৱা সৎকাৰেৰে জয়মালাক তেওঁলোকে শুশ্ৰূষা কৰাৰ চেষ্টা কৰিছে। আৰু আজি পুৱাই এই দৃশ্যসমূহ আমি আপোনালোকক দেখুৱাইছোঁ। এতিয়া খাদ্য খুওৱাৰ পিছত জয়মালাক মন্দিৰ প্ৰদক্ষিণ কৰাবলৈ তেওঁলোকে আৰম্ভ কৰিছে, আৰু এইধৰণে দেখুৱাইছোঁ আমি দৃশ্যসমূহ তামিলনাডুৰ পৰা পোনপটীয়াকৈ মন্দিৰ প্ৰদক্ষিণ কৰি আছে এই মুহূৰ্তত জয়মালা। তেওঁলোকৰ যি ঐতিহ্য, তেওঁলোকৰ যি পৰম্পৰা, 2004 বছৰ পুৰণা এই মন্দিৰটোত প্ৰতিটো দিনত পুৱা এইদৰে জয়মালাক লৈ অনা হয়। উদ্দেশ্য এটাই, এই মন্দিৰ প্ৰদক্ষিণ কৰি সকলোকে যাতে জয়মালাই এক প্ৰকাৰে আশীষ প্ৰদান কৰিব পাৰে সেই উদ্দেশ্যেই। আৰু আজিৰ দিনটোতো পুৱাই সেই কৃষ্ণ মন্দিৰ য'ত জয়মালাক ৰখা হয় সেই কৃষ্ণ মন্দিৰৰ পৰা আহি পোনে পোনে জয়মালা উপস্থিত হৈছে এই এণ্ডেল মন্দিৰত, আৰু সেই এণ্ডেল মন্দিৰত উপস্থিত হৈ এটা প্ৰদক্ষিণ কৰি এয়া সেৱা আগবঢ়োৱা দেখিবলৈ পোৱা গৈছে নেদেখাজনৰ প্ৰতি। আৰু সেই ৰীতি নীতিসমূহ মানিয়েই ইয়াত বছৰ বছৰ ধৰি জয়মালা আছে, আৰু আজিৰ দিনটোত আমি দেখুৱাইছোঁ এই দৃশ্যসমূহ কেৱলমাত্ৰ এনকে টিভিৰ দৰ্শকসকলৰ কাৰণে। আৰু এইধৰণেই এই মন্দিৰত প্ৰদক্ষিণ কৰাৰ অন্তত এতিয়া পুনৰ সেই যি কৃষ্ণ মন্দিৰ আছে কৃষ্ণ মন্দিৰ অভিমুখে লৈ যোৱা হ'ব জয়মালাক, আৰু জয়মালাক কৃষ্ণ মন্দিৰত নি তাত তেওঁলোকে পুনৰবাৰ পূজা অৰ্চনা কৰি দিনটো তাত বিশ্ৰাম, তাৰপিছত বিয়লিৰ ভাগত পুনৰবাৰ এই যি এণ্ডেল মন্দিৰ আছে তালৈ জয়মালাক লৈ অনাৰ পৰম্পৰা। আৰু এই দৃশ্যসমূহ আমি দেখুৱাইছোঁ খাদ্য ইত্যাদি খুৱাই মন্দিৰ প্ৰদক্ষিণ কৰাৰ অন্তত পুনৰবাৰ ইয়াৰ পৰা প্ৰস্থান কৰি যি কৃষ্ণ মন্দিৰত জয়মালা থাকে তালৈ জয়মালাক লৈ যোৱাৰ যি পৰম্পৰা, সেই পৰম্পৰা আজিও ধৰি ৰাখিছে তেওঁলোকে, আৰু সেই পৰম্পৰা ৰক্ষা কৰিয়েই ইয়াৰ প্ৰতিটো দিনত পূজা অৰ্চনা আগবঢ়াই আহিছে এই শ্ৰীভল্লী পুথুৰৰ প্ৰতিগৰাকী লোকে, আৰু প্ৰতিগৰাকী লোকৰ সেই আৱেগৰ সৈতে জড়িত হৈ পৰিছে অসমৰ জয়মালা। তেওঁলোকৰ মতে অসমৰ জয়মালা আজি আমাৰ জয়মালা, আৰু সেই জয়মালা বা জয়মালিনী বা জয়মাতাক তেওঁলোকে এইধৰণে দেখিবলৈ পোৱা গৈছে প্ৰতিটো দিনত পুৱা আৰু গধূলি পূজা অৰ্চনা আগবঢ়াই শুশ্ৰূষাৰ চেষ্টা অব্যাহত ৰাখিছে তামিলনাডুৰ শ্ৰীভল্লী পুথুৰৰ এই কৃষ্ণন নামৰ যিখন ঠাই আছে সেই কৃষ্ণ কবিলত তেওঁলোকে পূজা অৰ্চনাৰ জৰিয়তে সন্তুষ্ট কৰাৰ চেষ্টা কৰিছে জয়মালাক।